हेलो फ्रेंड्स मैं विश्वजित मोर नतुन भिडिओले आपनालोকক स्वागतम जनाइছো जोआतो भिडिओत मैं जुबिन दाक आकिब चेष्टा करिसिलो आरु आपनालोকৰ फाলৰ পৰা बहुतখিনি সহাৰি পালো তাৰ বাবে आपनालोকৰ बहुत बहुत धन्यवाद এইবাৰ আৰু আমাৰ অসমৰ এজন জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত তেখেতক আকিব চেষ্টা কৰিম তো আকৌ পুনৰবাৰ আপোনালোকে মোক উৎসাহিত কৰিব বুলি মই আশা কৰিলো আৰু যদি ভিডিঅ'টি ভাল পায় তেতিয়া লাইক সাবস্ক্রাইব আৰু শেয়াৰ কৰিব নাপাহৰিব